নমস্কাৰ লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপনি কি করে এসেছিল? গম নাপাও কি এই লোকেল অসমীয়া চেনেলত মই ক্লাছ টেনৰ চলি গণিত আৰু বিজ্ঞানৰ কিবা কিবা কৰি শিকি আছো, এই দি আছো, শিকি আছে, সেইকাৰণে আপোনাৰ তাকে আহিছো। সেইকাৰণে যাওঁ, মোৰ কিবা সুধিব লগা আছে। হা, সুধিব লগা আছে ৰ'ব। আচ্ছা দেচোন, সুধ কি হৈছে? এই অৰেঞ্জ মানে কি হে? অৰেঞ্জ মানে কমলা। অৰেঞ্জ কমলা, অৰেঞ্জ গেৰেন, গেৰেন গেৰেন মানে কি? এই গেৰেন ৰং না, ৰং না, গেৰেন নহয়ে, গ্ৰীণ, গ্ৰীণ গ্ৰীণ মানে আৰু সেউজীয়া। আৰু ৰোড মানে কি? ৰোড মানে ৰাস্তা। ৰোড মানে কি কি ৰোড? ৰেড, ৰেড না কি আছিল? ৰং না, অ ৰেড, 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 ৰেড ৰং মানে হ'ল ৰঙা ৰং, ৰঙা ৰং। অ হলি হৈ কি হৈ নহয় ছাৰ, আমাৰ কাষৰ ছোৱালী এটাই মোক কৈছে একেটা কথাই কৈছে। মই ভাবছিলোঁ সি মোৰ লগত ধেমালি কৰিছে নেকি, তাৰপিছত মই এতিয়া আপোনাক সুধি গম পালোঁ ধেমালি কৰা নাই, সত্য। আৰু বেংকত যি আছে চব উলিয়াই আনি মোক দিয়ক। কিয় পৃথিৱী ধ্বংস হোৱাটো খাটা, পৃথিৱীখন যদি ধ্বংস হয় পাইছা, অলপ জমা কৰিম, অলপ খৰচ কৰিম, অলপ মানুহক বিলাই দিম। অত আকৌ এবাৰ বহাগৰ ফাংচনো নহ'ল, কিবাতে শিল্পী গিলাক চব মচিয়ে, কি কৰি খাব? হ'ব হ'ব, সেইটো কথা বুজি পাইছোঁ, সেইটো বিপদ শিল্পী নহয়, বৰ্তমান ঘৰতে পৃথিৱীৰ বিপদ হৈছে, জীৱনটোহে আচল কথা, বাকী টাকা পইচা মানুহ বাচি আপুনি ইজৰা চচমা, মানুহ বাচি থাকি পাছত ইনকাম কৰা হ'ব। আচ্ছা তই এতিয়া কথাটো কি বাৰে বাৰে কৈ আছা পৃথিৱী ধ্বংস হ'ব, পৃথিৱী ধ্বংস হ'ব, কৰোণাত মানুহ বস্তু এইটো বুজি পাইছোঁ, কিন্তু পৃথিৱী ধ্বংস হ'ব তই ক'ত পালিহে? অ' ছাৰ, সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ, আপুনিও সৰুৰ পৰা আধা দিন গেল গেল, ক'ৰবাত আমাৰ জন্তু বগা আছিল ন? জন্তু বগাই আটাইকেইটা দিনৰ পৰা বগাই আছে ন? বগা বগা, এতিয়া তাৰ কৈভাত হৈছে তোমাৰ ৰঙা, ক'ৰবাত হৈছে আপোনাৰ সেউজীয়া, ক'ৰবাত হৈছে কমলা, তাৰ পৃথিৱী ধ্বংস হ'লে কি হ'ব পৃথিৱীতে? কি জন্তু ৰঙা সেউজীয়া কমলা ক'ত কি কথা পাইছে? হয় ছাৰ, আপুনি চালে টিভি চিভি চাব লাগে আৰু মোবাইলত ফেচবুক চেচবুক চাব লাগে ছাৰ, আপুনি খালি এইগিলা লিখি থাকিলে কি হ'ব? মই যাওঁ টিভিত চাওঁহে, ক'তো জোন পাইছোঁ সেউজীয়া ৰঙা কমলা কথা কোৱা নাই। অ' ছাৰ, মৰিগাঁও, ধুবুৰী আৰু ক'ৰবাত হৈছে তোমাৰ সেই কমলা, আৰু হ'লেও ক'ৰবাৰ বঙাইগাঁৱত হৈছে ৰঙা, আমাৰ বৰপেটাত হৈছে তোমাৰ সেউজীয়া, সেই বগাটো যদি এই তিনিটা গাত হৈছে তাৰ ধ্বংস হ'ব খাটা, গতিকে তাত দেৰি কৰিব লাগে, যি আছে লৈ আহক। অ' ছাৰ, হাঁহে কিয় হাঁহে? এই বিপদৰ দিনত
পৃথিবীর মানে বিপদের দিন তাই ভালো বলিয়া দিয়ে হাইবা পাহাড়ি তাহারি শুধু মধ্যমীয়া হয়েছে আৰু গ্ৰীণ জোন মানে যত করোনার আক্রমণ মানুষের উপর একেবারে কম হয়ে আছে সেনেকে সরকারে তিনটা অঞ্চল জায়গা বিলাক ভাগ হয়েছে আর সেই মতে লকডাউন কিছু কিছু শিথিল করছে স্যার মই ভাবছিল পৃথিবী ধ্বংস হওয়ার কথা হলি নমরু হে স্যার ও স্যার তথাপি তো পয়সা পাতি কি আছে অল মোক দিও আসল বেমার তো হ্যাঁ এটা কাম কর তুই বাইরে বাইরে দমকলত যা সাবনে দিয়ে হাত সাত ধুই যা তুই ভাত আঞ্জা হয়েছে বারান্দাত বাইদেউ ভাত দিব ভাতকে রাখা আর খরচা পয়সা নেদে